হ্যালো ছাত্র ছাত্রীসকল, আজির এই টপিকত আমি আলোচনা করিম আনন্দরাম বৰুৱা একাডেমি ষষ্ঠম শ্রেণীর সমাজ বিজ্ঞান পাঠ নং হয়েছে তিনি, পাঠ নাম হয়েছে আমার পরিবেশ। গতিকে তোমালোকে ভিডিওটি স্কিপ নকরাকৈ গোটেইখিনি চাই যাওয়া। এইটো ভিডিওত আমি সকল প্রশ্ন উত্তর কেটা আলোচনা করিম। আর একটা কথা, এইটো চ্যানেল যদি নতুন হয় চ্যানেলটো সাবস্ক্রাইব করিব, লগতে বেল আইকন খন টিপিব যাতে এনেকুৱা আপডেট বিলাক পাইয়ে থাকে। যোৱা এবার আমি কোশ্চেন কেইটালৈ আগুৱাইছো। এক নম্বৰত দি আছে সুমো উত্তৰ দিয়া। ক নম্বৰটো কৈছে যে পৰিৱেশ বুলিলে কি বুজায়। উত্তৰটো কৈছে পৰিৱেশ বুলিলে আমাৰ চাৰিওফালৰ অৱস্থা বুজোৱা, ই প্ৰাকৃতিক বস্তুৰ লগতে মানৱ সৃষ্টি সম্পদসমূহকো সামৰি লয়। বলত অৰ্থত আমাৰ চাৰিওফালে থকা গছ গছনি, মাটি, পানী, বায়ু, ঘৰ দুৱাৰ, যান বাহন, নদ নদী আদি সকলো পৰিৱেশৰ অন্তৰ্গত। খ নম্বৰটো কৈছে যে ভূপৃষ্ঠ কিমান অংশ মাটি আৰু কিমান অংশ পানী। উত্তৰটো হৈছে ভূপৃষ্ঠৰ 29% মাটি আৰু 71% পানী। গ নম্বৰটো কৈছে বায়ুমণ্ডল কাক বোলে। উত্তৰটো হৈছে যে আমাৰ পৃথিৱী চাৰিওফালে থকা বায়ুৰ আৱৰণটোক বায়ুমণ্ডল বোলে। গ নম্বৰটো কৈছে যে পাৰিৱেশিক সমস্যা কাক বোলে। উত্তৰটো হৈছে পাৰিৱেশিকৰ লগত জড়িত বিভিন্ন সমস্যাসমূহক পাৰিৱেশিক সমস্যা বোলে। অংগ নম্বৰটো হৈছে অসমৰ দুটা পাৰিৱেশিক সমস্যাৰ উদাহৰণ দিয়া। উত্তৰটো হৈছে অসমৰ দুটা পাৰিৱেশিক সমস্যাৰ উদাহৰণ হ'ল ব্ৰহ্মপুত্ৰ উপত্যকাৰ হোৱাৰ বানপানীৰ সমস্যা আৰু ভূমি প্ৰদূষণ সমস্যা। ছয় নম্বৰটো হৈছে বায়ু প্ৰদূষণ এটা প্ৰাকৃতিক কাৰণ লিখা। উত্তৰটো হৈছে বায়ু প্ৰদূষণ এটা প্ৰাকৃতিক কাৰণ হ'ল আগ্নেয়গিৰিৰ উদগিৰিণ। ছয় নম্বৰটো হৈছে বায়ুক কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান। উত্তৰটো হৈছে বায়ু কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ 0.035%। য নম্বৰটো হৈছে গোলকীয় উত্তাপ বৃদ্ধি বুলিলে কি বুজায়। উত্তৰটো হৈছে বিভিন্ন কাৰণত পৃথিৱীৰ উজ্জ্বলতা স্বাভাৱিক উজ্জ্বলতাতকৈ অধিক বৃদ্ধি পোৱাকে গোলকীয় উত্তাপ বৃদ্ধি হোৱা বুলি কোৱা হয়। দুই নম্বৰ কোশ্চেনটো কৈছে যে উত্তৰ দিয়া। ক নম্বৰটো হৈছে পৰিৱেশৰ উপাদানসমূহৰ বিষয়ে লিখা। উত্তৰটো হৈছে যে মাটি, পানী, বায়ু, শিল আদি পৰিৱেশৰ উপাদান। এই উপাদানসমূহক বহলভাৱে দুটা ভাগত ভাগ কৰা হৈছে, যথা জৈৱ উপাদান আৰু অজৈৱ উপাদান। ক নম্বৰটো কৈছে যে বায়ু প্ৰদূষণ কাক বোলে, ইয়াৰ প্ৰধান কাৰণবোৰ লিখা। উত্তৰ, বায়ুত সাধাৰণতে থকা উপাদানসমূহৰ লগত যদি অন্য দূষিত পদাৰ্থ মিহলি হৈ ইয়াৰ স্বাভাৱিক গুণ আৰু ধৰ্ম নষ্ট হয় তেতিয়া তাক বায়ু প্ৰদূষণ বোলে। ইয়াৰ প্ৰধান কাৰণবোৰ হ'ল আগ্নেয়গিৰিৰ উদগিৰিৰ ইন্ধন চালিত যান বাহন, বন জুই আদি। গ নম্বৰটো কৈছে যে পানী প্ৰদূষণ বুলিলে কি বুজায়। ইয়াৰ চাৰিটা কাৰণ লিখা। উত্তৰটো কৈছে যে পানী যেতিয়া অন্য পদাৰ্থ মিহলি হৈ ই ব্যৱহাৰৰ অনুপযোগী হয় তেতিয়া তাক পানী প্ৰদূষণ হোৱা বুলি কোৱা হয়। পানী প্ৰদূষণৰ চাৰিটা কাৰণ হ'ল উদ্যোগৰ বৰ্ষিত পদাৰ্থৰ মিশ্ৰণ, কীটনাশক দ্ৰব্যৰ মিশ্ৰণ, ৰাসায়নিক সাৰৰ মিশ্ৰণ, তেলজাতীয় পদাৰ্থ, ৰবৰ, প্লাষ্টিক আদি পানীৰ লগত মিহলি হ'লে পানী দূষিত হয়। গ নম্বৰটো কৈছে যে মাটি প্ৰদূষণৰ কাৰণ কি কি। উত্তৰ, মাটিৰ লগত যেতিয়া অন্য কোনো পদাৰ্থ মিহলি হৈ মাটিৰ সাধাৰণ ধৰ্ম আৰু গুণৰ পৰিৱৰ্তন হয়
তেতিয়া তাক মাটিৰ প্ৰদূষণ হোৱা বুলি কোৱা হয়। মাটিৰ প্ৰদূষণৰ কাৰণ ৰাসায়নিক সাৰৰ প্ৰয়োগ, কীটনাশক দ্ৰব্যৰ প্ৰয়োগ, প্লাষ্টিক জাতীয় বস্তু পেলোৱা আদি। অংগ নম্বৰটো হৈছে ভৌগোলিক দিশৰ পৰা পৰিৱেশৰ সমস্যা কি কি, ভাগত ভগাব পাৰি বুজাই লিখা। উত্তৰটো কৈছে যে ভৌগোলিক দিশৰ পৰা পৰিৱেশৰ সমস্যা তিনিটা ভাগত ভাগ কৰিব পাৰি। সেইকেইটা হ'ল, ক নম্বৰটো কৈছে স্থানীয় সমস্যা, যিবোৰ পাৰিৱেশিক সমস্যা কোনো এক নিৰ্দিষ্ট এলেকাত সীমাবদ্ধ হৈ থাকে সেইবোৰক স্থায়ী পৰিৱেশিক সমস্যা বোলে। ক্ষুদ্ৰ উদ্যোগৰ দ্বাৰা হোৱা ভূমি পৰিণামটো হৈছে আঞ্চলিক সমস্যা। পৰিৱেশৰ কোনো কোনো সমস্যা একোটা অঞ্চল জুৰি সৃষ্টি হয়, তেনে সমস্যাকে আঞ্চলিক পৰিৱেশিক সমস্যা বোলে। যেনে ব্ৰহ্মপুত্ৰ উপত্যকাৰ হোৱা বানপানী সমস্যা। গ নম্বৰটো হৈছে গোলকীয় সমস্যা, পৰিৱেশৰ যি সমস্যাই সমগ্ৰ পৃথিৱীখনে প্ৰভাৱিত কৰে, তেনে সমস্যাকে গোলকীয় প্ৰভাৱ পাৰিৱেশিক সমস্যা বোলে। যেনে গোলকীয় উত্তাপ বৃদ্ধি। ছয় নম্বৰটো হৈছে গোলকীয় উত্তাপ বৃদ্ধিকে কি কি সমস্যাৰ সৃষ্টি কৰিব পাৰে। উত্তৰটো হৈছে গোলকীয় উত্তাপ বৃদ্ধিয়ে নানান সমস্যাৰ সৃষ্টি কৰিব পাৰে। যেনে মেৰু অঞ্চল বৰফ গলি, স্থলভাগ পানীৰে উপচাই পেলোৱা, গছ গছনি শস্য আদিৰ উৎপাদন হ্ৰাস পোৱা জীৱৰ বাবে উষা নিশাহত কষ্ট হোৱা, বিভিন্ন বেমাৰ আজাৰে দেখা দিয়া ইত্যাদি। ছয় নম্বৰটো কৈছে যে বায়ু প্ৰদূষণ ৰোধ কৰাৰ বাবে তিনিটা পৰামৰ্শ দিয়া। উত্তৰটো কৈছে যে বায়ু প্ৰদূষণ ৰোধ কৰাৰ বাবে আমি তলত দিয়া পৰামৰ্শ তিনিটা আগবঢ়োৱাব পাৰ। ক নম্বৰটো হৈছে যান বাহনৰ সংখ্যা নিয়ন্ত্ৰণ কৰা। ক নম্বৰটো কৈছে যে অধিক পৰিমাণ গছ গছনি ৰোপণ কৰা। গ নম্বৰটো কৈছে জৈৱ ইন্ধন ব্যৱহাৰ কৰা। জ নম্বৰটো কৈছে যে পানী প্ৰদূষণে কি কি সমস্যাৰ সৃষ্টি কৰিব পাৰে। উত্তৰটো কৈছে যেতিয়া কোনো দৃষ্টি দ্ৰব্য পানীত মিহলি হৈ ইয়াক ব্যৱহাৰৰ অনুপযোগী কৰে, তেতিয়া তাক পানী প্ৰদূষণ হোৱা বুলি কোৱা হয়। পানী প্ৰদূষণৰ বাবে মানুহৰ নানান ধৰণৰ ৰোগ যেনে কলেৰা, জণ্ডিচ আদি হ'ব পাৰে। জলজ প্ৰাণী আৰু উদ্ভিদৰ মহামাৰী হ'ব পাৰে। তিন নম্বৰ কোৱেশ্যনটো কৈছে যে চুমটোকা লিখা জলমণ্ডল পৃথিৱীত সাগৰ মহাসাগৰ গ্ৰহ নখ নদ নদী আদিৰে জলমণ্ডল গঠিত। ভূপৃষ্ঠৰ প্ৰায় 71% জলমণ্ডল স্থলমণ্ডল, পৃথিৱীৰ উপৰিভাগ থকা শিল মাটি আদিৰে স্থলমণ্ডল গঠিত। ভূপৃষ্ঠৰ প্ৰায় 29% স্থলমণ্ডল বায়ুমণ্ডল, আমাৰ পৃথিৱীৰ চাৰিওফালে থকা বায়ুৰ আৱৰণটোৱে বায়ুমণ্ডল বোলে। ভূপৃষ্ঠৰ প্ৰায় 480 কিলোমিটাৰ উচ্চতাৰে বায়ুমণ্ডল বিয়পি আছে। বায়ুমণ্ডলত নাইট্ৰজেন, অক্সিজেন, কাৰ্বন ডাই অক্সাইড, হাইড্ৰজেন আদি বিভিন্ন গেছ আছে। জীৱমণ্ডল পৃথিৱীৰ যি অংগত জীৱৰ স্থিতি আৰু বিকাশ সম্ভৱ হৈছে সেয়ে অংশকে জীৱমণ্ডল বোলে। জীৱ বুলিলে প্ৰাণী আৰু উদ্ভিদ উভয়কে বুজোৱা হয়। স্থানীয় পাৰিৱেশিক সমস্যা, জীৱৰ পাৰিৱেশিক সমস্যা কোনো এক নিৰ্দিষ্ট এলেকা সীমাবদ্ধ হৈ থাকে সেইবোৰকে স্থল পাৰিৱেশিক সমস্যা বোলে। যেনে ক্ষুদ্ৰ উদ্যোগৰ দ্বাৰা হোৱা ভূমি প্ৰদূষণ। পৰিৱেশৰ উপাদান, মাটি, পানী, বায়ু, শিল আদি পৰিৱেশৰ উপাদান। এই উপাদানসমূহ বহলভাৱে দুটা ভাগত ভাগ কৰা হৈছে, তথা জৈৱ উপাদান আৰু অজৈৱ উপাদান।
চার নম্বর টু হচ্ছে ক অংশর লগত খ অংশ মিলোয়া ক অংশ আর এতে খ অংশ দিয়া আছে তো আমি উত্তর কেটে এনেকে লিখব পারি ক অংশ আর খ অংশ ক অংশটো দিয়া আছে উদ্ধক এইটো হচ্ছে বায়ু প্রদূষণ রাসায়নিক সার পানির প্রদূষণ গোলকীয় উত্তাপ বৃদ্ধি উপকূলীয় জলপৃষ্ঠ উচ্চতা বৃদ্ধি বায়ুমণ্ডল গেসর সমষ্টি কার্বন মনোক্সাইড গ্রীন কাইট গেস। তো ছাত্রছাত্রী সকল আজির এইটো ভিডিওত এইখিনিতে সমাপ্ত করে আস আকো আহি আস আন একটা ভিডিওলৈ গোটেইখিনি চোৱাৰ বাবে ধন্যবাদ।